जे बर्तमान बड़ षडंत्र स्पष्ट प्रमाण मिली विद्या भारती हस्पिटाल थ एक भिड भाइराल पर उठी प्रश्न किराल कला प्रि प्लांट ला कि ये होंगे बड़ प्रश्न या परिडेज देखा जा गुरांडी थाना ओवईसी ममता पंडा भूमिका को नहीं सदेह बढ़ुँच हस्पिटाल विद्या हाथ में कौन दाग ना बेले बर्तमान आज चित्र जहाँ सा যে দিব্যাঙ্ক হাতের অনেক পোড়া দাগ রয়েছে কিছু দৃশ্য আপনার দেখবি দৃশ্যে পুরা স্পষ্ট ভাবে জনা পড়ুচি আপনার পুরা সামনে রয়েছে কোডিয়ে জুলাই রশ্য মানে আজ রে বিদ্যা হাতর কেক জায়গার পোড়া দাগ চিহ্ন রয়েছে পুরা স্পষ্ট ভাবে আপনার দেখি পুথি এই মার্ক চিত্র দেখাওছি এবং ইয়ে চিত্র আপনার দেখ

ସେ ସୌମ୍ୟଙ୍କୁ ବଞ୍ଚାଇବା ପାଇଁ ଚେଷ୍ଟା କରିଥିଲେ ଯାହାଫଳରେ ତାଙ୍କର ଏଭଳି ଫଟକା ଚିହ୍ନ ଅଛି ହାତରେ ବା ପୋଡା ଦାଗ ଚିହ୍ନ ଅଛି ଯାହାକୁ ନେଇ ସୌମ୍ୟଙ୍କ ମା ବର୍ତ୍ତମାନ କହୁଛନ୍ତି

कि ये जो तथ्य बर्तमान सब सामना साक आसूस ये तथ्य कु बर्तमान तदंत प्रक्रिय कि प्रभाव पड़ू कि तदंत प्रक्रिया अधिक सरलकृत हो जटिल आड़ को गति कर নিশ্চিতভাৱে চিন্ময় কয় গোটেই যদি কথা কয় ঘটনাটো ন দিনটো অধিক সময় বিতি গ'লি তথাপি পুলিচ তাৰ প্ৰক্ৰিয়া য' তদন্ত প্ৰক্ৰিয়া ধীৰে ধীৰে কৰু যায় যদি যোন আছামী অহি শীঘ্ৰ ফিটি যে আৰু তাৰ যাওঁ চিষ্টমেটিক যা কৰিব কথা পুলিচ বিভাগ পক্ষু ধীৰে ধীৰে কৰা যাওঁ সেইবাই বাধ্য এই ক্ৰাইম ব্ৰাঞ্চ পুলিচ কুপৰ্ট কৰিব আছে তা অকে কথা কয় যদি দিন মেডিকেল অনা যায় সৌম্য ৰঞ্জন মহাপাত্ৰ কোন যদি দিন মেডিকেল অনা যায় সেইদিন আপোনাৰ সেই দৃশ্য দেখি পাৰিব নালি কপড়ে দিব্যাশ্ৰী কিছু ধৰি তাছ ডি এফ ছাৰ মধ্যৰে উপস্থিত অতি কিন্তু দিব্যাশ্ৰী ক'লে যে মই মেডিকেল যাই তাৰপৰ্তী সময়তে যি সময় ডি এফ অ' কাৰ্যালয় সন্মুখত গাড়ী ৰখাগ যাইকি মই যায়কি ৰোম ৰুম ৰু টকা কি আনি কিন্তু তাৰ পূৰ্বে নালি কপড়ে ধৰি ଥିଲେ କ'ଣ ତାହା ଗୋଟେ ବଡ଼ ପ୍ରଶ୍ନ ସୃଷ୍ଟି କରୁଛି ଆଉ ଡିଏଫ୍ଓକୁ ଯେଉଁ ଚିହ୍ନି ନାହାନ୍ତି କହୁଥିଲେ କିନ୍ତୁ ସେ ମେଡ଼ିକାଲ ପରିସରରେ ନମସ୍କାର କରୁଥିବା ଦୃଶ୍ୟ ମଧ୍ୟ ସାମ୍ନାକୁ ଆସୁଥିଲା ଯାହା ଗୋଟିଏ ସମସ୍ତଙ୍କ ପାଇଁ ଆଶ୍ଚର୍ଯ୍ୟ କରିଦେଉଥିଲା ତାଙ୍କ ବୟାନକୁ ନେଇ ଗୋଟିଏ ପ୍ରଶ୍ନ ମଧ୍ୟ ସୃଷ୍ଟି କରୁଥିଲା ଯଦି ଡିଏଫ୍ଓକୁ ଦିବ୍ୟାଶ୍ରୀ ଚିହ୍ନି ନାହାନ୍ତି ତାହେଲେ ନମସ୍କାର କରିଲେ କିପରି ତାପରେ ସେ ଯେଉଁ ହାତରେ ଧରିଥିଲେ ଟଙ୍କା ନା ଆଉ କିଛି ଆଉ ତା ସମସ୍ତ ପରିବେଶ ଗୋଟେ କହିବା ଯେଉଁ ଓ ଆଇସି ଗୁରାଣ୍ଡି ଓଆଇସି ମମତା ପଣ୍ଡା स घटनास्थ मेडिकल गले किपरि पोलिस एस पक्ष एसपि किसिम लेटर गरि नाँति सूचना दिना आज आमे प्रतिक्रिया नु एसपी तपन कुमार पट्टनायक सेले कसै सूचना नै जो मध्यस्रे अनि तदंत तदन को निजि जहाँ एसपी सूचना देउले चिन्मय तपाईँ जितेन्द्र ए प्रश्न उठुमा सौम्य माद्याको हातले बर्तमान जो ପୋଡ଼ା ଦାଗର ଚିହ୍ନ ଆସୁଛି ଇଏ ଦାଗକୁ ସେ ଜାଣିଶୁଣି କରିଛନ୍ତି ନିଜକୁ ଖସାଇବା ପାଇଁ ଏବଂ ବଞ୍ଚାଇବା ପାଇଁ ୟାକୁ କେମିତି ଦେଖୁଛନ୍ତି ନିଶ୍ଚିତ ଭାବରେ ଚିନ୍ମୟୀ ଆପଣ ଦେଖିପାରୁଥିବେ ସେଇ ଦୃଶ୍ୟ ସେଦିନର ବାର ତାରିଖ ଦିନ ରାତି যোন দৃশ্যমে টিভি স্ক্ৰী মাধ্যমতে দেখাওঁছু দৰ্শক মতে দেখিছোঁ সেইদিন তাত গোটেই মতে চিহ্ন নাই তো এতে সগে সগে ঘৰক যোৱা সে সে চিহ্ন আচিলা কিপৰি হাতৰ ফুটকা যাওঁ চিহ্ন সৃষ্টি কলে ন আপে আপে তাৰ গোটেই বৰ প্ৰশ্ন সৃষ্টি কৰিছে তা এয়া গোটেই সাধাৰণতে বহুত চৰ্চাৰ পাল নিশ্চিতভাৱে জিতেন্দ্ৰ খালি পঢ়া দাগ নুহে ইনেকে ঘটনা বৰ্তমান সামনা আছুচি जमति कि ले लेटर कथा कहतु तो एडियो वायरल होगा कथा ये सब बर्तमान आहुरी सन्देह सृष्टि करतेन्द्र परवर्त समय फेरबी कितु संज्जय चाहे सजय बर्तमान आउ एक बड़ सन्देह रोजी जे जो लेटर टे बर्तमान साद्या जय आई हेट दिस् पर्सन तांको स्वामी से घृणा जे

কিভ ভাৱে যোন বিদ্যাভাৰতী ৰ কি তৰ এই চিঠি হস্তাৰ পদৰ তাৰিখ যি ৰাফৰ হৈ থাকে অৰ্থাৎ সেই অন্য় জাগা বদলি কৰি যি এছিএ ৰৈছিলে কিন্তু তাৰ পূৰ্বৰ তিনিদিন পূৰ্ব অৰ্থাৎ এই ভৰিয়া ঘটনা ঘটিব দেখিব মিলা যা আপোনাৰ বালৰ কথা কোৱতু ময়ুৰভঞ্জৰ যোন কপ্তিপদা অঞ্চল কথা কোনো গজপতি কথা কোৱতু সাৰা ৰাজ্যৰে বৰ্তমান এই পূৰা জনসাধাৰণ উৎকণ্ঠাৰ সৈতে অনৈ বস্তু যে কণ ৰ এই ঘটনাৰ মূল কাৰণ কাংকি এছি এছ চি এফ যিয়ে ৰৈ সৌম্য ৰঞ্জন মহাই এই পূৰা গোটেই বড় সছপেন্স বৰ্তমান সুদ্ধা ৰৈছে তাৰপিছত আপোনাৰ চিত্ৰ দেখি পাৰু যে উদৰা কতিপদাৰ যোন অঞ্চলৰ লোক মানে জনসাধাৰণ পূৰা ঘটনাৰে নজৰ ৰখিছো জানিব যে প্ৰকৃতৰে এছ চি এফ যোন সৌম্য ৰঞ্জন মহাৰি দিয়া যায় নাযভাৱে তাৰ লোকে প্ৰথমে অভিযোগ আনিছিলে যে তাৰ অনৈতিক সম্পৰ্ক থকা বিদ্যাভাৰতী সৈতে

সে যে সমঞ্জন মহাপাত্র যে মৃত্যু হল বারো তারিখে এবং সে হোটি খরার লোক চাকি করে পড়াখামে তাঁকর মৃত্যুটা বর্তমান রহস্যময়ের মধ্যে রয়েছে যে গণমাধ্যমে বিভিন্ন প্রকার চর্চা হচ্ছে যে যে তাঁকর মৃত্যু কিভাবে হল পুলিশ তার ইনভেস্টিগেসন আসলে ইনভেস্টিগেশন গৌড়ে করেছেন ঠিক অ্রাইমব্রাঞ্চর আসুচি সে সব ঠিক অর্ধমান এই অঞ্চল জনসাধারণ যেমন উৎকন্থার সহ চাই বসছেন যে তার সত্যাসত্য চাহুচম যে প্রকৃত ঘটনা কম আপনার প্রতিক্রিয়া পরবর্তী সময় দেখুন আপনার কোণ ঘটনা জনে পত্নী তাৰ স্বামী পাখা পাখি অনেশ্বত ভাগ পাইছে হস্পিটেলত অ প্নী তুমি ছাড়িকি ঘৰক পলাই আছোঁ এখন আপোনাৰ কেতিকা এই গোটেই যোজনা কাই পূৰ্চব্লান কৰাহে আমি যা হৃদবোধ কৰোঁ সুকল্পিত প্লান কৰি এই ভা সু ঘটনা ঘটনা কৰাহে এণু নিশ্চিত আমি ভাবুচু তা হত্যা করা হয়েছে সুচিন্তিতভাবে হত্যা করাছি যা এই যে কতিপদার জনসাধারণ মানে হৃদবোধ করছেন তবে আপনার জনে জনসাধারণ সাধারণ নগরিক তবে আপনার কেন দেখছেন এ তম ঘটনা প্রথমে অর্গস নিউজ ধন্যবাদ দেবী যেমু এসিএফ যে এক্সপট কলে যে মৃত্যু ঘটনা কুলে প্রথমে অর্গজ নিউজ ফরকাস করেছিল তেমন তাঁর যে মৃত্যু ঘটনা যে রহস্যময় মৃত্যু ঘটনা সি দ্ৰোণা মূৰ্তু কৰিছিল কি আত্মহত্যা কৰি কি তুমি হত্যা কৰাহে তেণু এই তিনটি জিনিছকু পুলিচ আজি পৰ্যন্ত আজিকি দশ এঘাৰ দিন হ'ল পুলিচ কোনো প্ৰকাৰ ইনভেষ্ট কৰি তাৰ ৰহস্য পাই পাৰি তে মোৰ কয় কথা হ'ল যদি আমি বৰ্তমান যদিও চৰকাৰ প্ৰশাসন যোন ক্ৰাইম ব্ৰাঞ্চক দায়িত্ব দিওঁ যদি ক্ৰাইম ব্ৰাঞ্চ সঠিক উপায়ৰে তদন্ত কৰিব তে দোষীক পাৰিব যদি হত্যা কৰিত্যা লাইন যাব যদি আত্মহত্যা কৰিমহত্যা লাইন যাব আৰু যদি দুৰ্ঘটনাযুক্ত মৃত্যু কৰি থাকে তাত দুৰ্ঘটনা মৃত্যু যাব আজিকা আমি পূৰ্বুৰু দেখিছোঁ যোন ঘটনা ৰৈ আপোনাৰ ঝৰাফুল মৃত্যু কথা কোৱতু কি আদিত্য দাসৰ যি মৃত্যু কথা কোনো এই যি ঘটনা উপৰি কোটি না ক'ৰ ওড়িশা পুলিচৰ টিকে মানে অৱহেলা দেখিব মিলি যোন য়ায়াৰ যি তৰবাৰ আশা হৰই বস্তে তে এই ঘটনাৰ কোন আশা কৰবে সৌম্য ৰঞ্জন প্ৰথম কথা হ'ল বৰ্তমান এইটি গোটেই সব প্ৰশ্ন ब्रह्मपुरे उपयुक्त मेडिकल सेवा थाऊ थाव प्रथम कणप्रे एसी मेडिकाल ट्रान्सफर करायला समाजाने सी जि आपण ब्रह्मपूर होऊ की नियर बाय भाई आर भाईज होऊ सी सिफ्ट करपे त्याकेड जिव्हा कम्प्लेन असटे गोटे गोटा आंबुलान्स अटका होईल तार प्रश्न त उत्तर कि दे मुची जो पोलीस मे क्राईमब्राच हौ ओडीशा पोलिस होऊ जि प्रपर इनभेस्गेशन करु इनभेस्टिगेशन रिपोर्ट सतास्य गणमाध्यम प्रकाश कराव

आत्महत्या से ना करा हत्या कर सुपरिकल्पित तो, ये गोटे मर्डर कहीं हिसाब से सौम्य शरीर नब्बे प्रतिशत पड़ी जाता कि पत्नी बाटर आंबुलांस अटकई थे जो पुलिस अधिकारी जो मैडम जनक गाड़ी अटकई थे जोबले प्रश्न पचरा जो प्रतिक्रिया आज क्या जे पुलिस अधिकारी जो ममता मैडम अच्छा सीए

চিত মনা ক আসুচি খাজ করে বিদ্যাক ুন্তি যে সময়ক বঞ্চে বা পাইন যেত চেষ্টা করৰিছিললে তাঙংক হাত অনেক জ্গাে ক্ষেত্ব চন রয়েছে। এখন কি পরিবার লোকে কন প্রতিকলে খুন্তি আলোচনাছিল। বিদ্যা তি। ଅଭିଯୋଗ ଆଣୁଛନ୍ତି ଯେ ତାଙ୍କ ସ୍ବାମୀଙ୍କର ଅନେକ ଝିଅଙ୍କ ସହିତ ସମ୍ପର୍କ ଥିଲା ଯାହାକୁ ନେଇ ସେ ଅନେକ ସମୟରେ ତାଙ୍କ ଭିତରେ ମଧ୍ୟ ମତାନ୍ତର ଘଟିଥିଲା କିନ୍ତୁ କଥା ଆସୁଛି शेष जे सौम्य बर्तमान देहात घटला कौटिना कौटि पर बर्तमान विद्या सब दोष निज पाई बर्तमान से चेष्टा कर बाहाना बाजी घटना को नहीं कि भाई कौन प्रतिक्रिया रखुच्चार लोक कौन प्रतिक्रिया रखुच्च ଦେଖନ୍ତୁ ଚିନ୍ମୟୀ ଯେତେବେଳେ ସୌମ୍ୟ ରଞ୍ଜନଙ୍କର ଦେହାନ୍ତ ହେଇଥିଲା ବା ସନ୍ଦେହ ଜନକ ମୃତ୍ୟୁ ହୋଇଥିଲା ପରିବାର ଲୋକେ ସିଧାସଳଖ ତାଙ୍କ ବହୁ ବିଦ୍ୟା ଭାରତୀଙ୍କ ଉପରେ ସନ୍ଦେହ ଆଣିଥିଲେ ଏବଂ ଡିଏଫଙ୍କୁ ସନ୍ଦେହ ଆଣିଥିଲେ ଏହାର କାରଣ ପଚାରିବାରୁ ପରିବାର ଲୋକେ କହିଥିଲେ ଯେ ବିଦ୍ୟା ଭାରତୀ ସମ୍ୟରଞ୍ଜନକୁ ହଇରାଣ କରୁଥିବା ନେଇ ସମ୍ୟରଞ୍ଜନ ତାଙ୍କ ମାଙ୍କୁ ଫୋନ୍ ଯୋଗେ ଜଣାଇଥିଲେ ଏବଂ ଡିଏଫ ସହିତ ତାଙ୍କ ସମ୍ପର୍କ ଥିବା ମାଆଙ୍କୁ ମଧ୍ୟ ଜଣାଇଥିଲେ

যা আমি আজি প্রতিক্রিয়া নেম্য মামুকটু এবং সৌম্য মামুক ভাইকটু এবং তা মা কঠু ঘটনা নিতরে হলে এ পর্যন্ত ডিএফ না মামলা কেবল রুজু হয়েছে তা জেলা কি তা কৌশি তদন্ত পরিসর অনায়নি আউ তা পরোক কহা কথ যেহেতু ডিএফও জনে উপরিষ্ঠ অধিকারী এবং কেস রার জন থানার আইআইসি প্রথমত ডিএফ বদলি করা এবং চাকরি বহিষ্কার করা যা কি

নিশ্চিতভাৱে চিন্ময় দেখন্ত যেতিব জনেৰিষ্ঠ অধিকাৰী ৰ পদবীৰ বৰ্তমান সুদ্ধা ৰখি নিহাতি ভাৱে যোন সৌমনাৰ ৰ এই বাবদৰে অভিযোগ আনিচাৰ যেতে পৰ্যন্ত ডি এফ তদবীৰু হটান যি কি ছেণ্ড কৰ ন যায়ে পৰ্যন্ত সেই ইনভেষ্টিগেচন অৰ্থাৎ এই ইনকুৱাৰীৰে সেই নিশ্চয় বাধা প্ৰাপ্ত কৰিব অনুসন্ধান যোন টিম ৰ বা পুলিচ বিভাগক নিশ্চয় ভাৱে বাধা দে অভিযোগ আনি যিহেতু এই ঘটনা বহুদিন বিতিগলা পাখাপাখি দীর্ঘ নদিন সময় কাল বিতিগেলা এ পর্যন্ত ডিএফও কু কোশি তদন্ত পরিসরভুক্ত করা যায়নি কিংবা সে বর্তমান সুদ্ধা গণমাধ্যম সামনার প্রতিক্রিয়া দিই কিন্তু যেহেতু সে প্রত্যেকটি স্থানের আপনার দেখুন পড়িঠু আরম্ভ করি ডাক্তারখানা সবুগে ডিএফও উপস্থিত রয়েছেন তবে নিহতি ভাবে তাবার লোক অভিযোগ আনি নিহতিভাবে তাঁর এ ঘটনা বাবদে পরিসরভুক্ত করা যাও যায় আদকু অধিক গুরুত্ব দিয়ে যাও তবে আমি এ জনসাধারণ যে কপ্তিপদা অঞ্চল জনসাধারণ রয়েছেন পরবর্তী সময় আমি ফেরবু আপন পাখে এবং জনসাধারণ যে রয়েছেন তা আমি লগাতার ভাবে আলোচনা করা কিন্তু বর্তমান সময় হইটে ছোট ব্রেকর

নিশ্চিতভাৱে চিন্ময় দেখন্ত আমি পূৰ্বুৰু আছোঁ যেবেই ঠো সেই যোন বাপ ঘৰক আচিকি ৰৈছিল সেই বিভিন্নতো বাহু নহু থাকৰ প্ৰত্ৰিয়া নেপাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু সেই গণমাম সামনাুক বাহাৰি নালাগ ই অৰ্থাৎ যোন তদন্তকাৰী টিম আছিল তদন্তৰ যোন বয়ান ৰেকৰ্ড কৰা যায় বয়ান ৰেকৰ্ড পৰে সেই গণমাধ্যমক সামনা আছিলে তাকৰ বোধে যে আমাক পিল সতী সেই মানে পঢ়ি শুণিকি যাবলৈ তাৰ বয়ান দলে তাৰ যা আমি সেই লক্ষ্য কৰিছিলোঁ কি তাৰ হাতৰ কোনো পোড়া দাগ নাই আপোনাৰ সেই ভিডিঅ' বিজি ভিডিঅ' আম পা উপলব্ধ অঁ সেই ভিডিঅ'ৰে মেখেলা হাতৰ কোনো প্ৰকাৰ পোড়া দাগ নাই কিন্তু হঠাৎ আজি যোনভালে গণমাধ্যম বা বিভিন্ন সামাজিক মাধ্যমৰ যি ফট' ভাইৰাল হ'ব বা তাৰ ফটো সামনা আছে হাত পোড়া দাগ স্পষ্ট দেখা হ'ল তে এতিয়া আমি স্পষ্ট কৰি পাৰিবা যে নিশ্চিত ভাৱে এই কোনো ভাৱেৰে গোটেই সুচিতিত বা সুপৰিকল্পিত ভাৱে তবে এ ঘটনা আপনার কেমন দেখুন সবুজ বড় আশ্চর্যজনক কথা যেত আমি আর্গস নিউজে পূর্ব ভিজুয়াল আমি দেখিলে সে হসপিটাল আসলে তাগার পোড়া দাগ

ତଦନ୍ତରେ ସଂଶ୍ଳିଷ୍ଟ ଅଛନ୍ତି ଅନ୍ତର୍ଭୁକ୍ତ ଅଛନ୍ତି ସେମାନେ ଯଥାଶୀଘ୍ର আৰু উপযুক্ত ইনভেষ্টি গণমাধ্যাগৰ দাবী নিশ্চিতভাৱে উপযুক্ত গণমাধ্যম আগতে প্ৰকাশ কৰিব নি আৱশ্যক আপোনাৰ দেখোন মমতা পণ্ডা বুলিকি জনে অধিকাৰি ৰ থানাৰ সি সেই ঘটনাস্থলত পহি টে তাৰপিছত প্ৰথম যা আমি পচাৰি আছুতো সেই কৈছিলে কি মতে কোনো ভাৱে আমি চিহ্নিনো বিদ্যা যাৰতী ৰে আমি চিহ্নিনো কিন্তু তাৰপৰা তাৰ পুনি আন্তব্য আছিলে তৰ দূৰ সম্পৰ্কীয় তে আজি আমি যা দেখিলোঁ তৰটো মাত্ৰ ତିନି କିଲୋମିଟର ହେବ ସେ ଯେଉଁ ମମତା ପଣ୍ଡା ଯେଉଁ ରହିଛନ୍ତି ଗୁରୁଣ୍ଡି ଥାନାର ଅଛନ୍ତି ତେବେ ଏଇ ଯେଉଁ ଘଟଣା କେମିତି କ'ଣ ବାରମ୍ବାର ମତ ବଦଳାଇବା ଏହାକୁ କେମିତି ଯାହା ବି ହେଉ ଆମେ ଆଜ୍ଞା ଜନସାଧାରଣ ଗୋଟେ ସନ୍ଦେହ ଘରରେ ଆସୁଛୁ ବାରମ୍ବାର ଏସ୍ ଭିତରେ ଇନଭେଷ୍ଟିଗେସନ ଭିତରେ ମତ ବଦଳାଇବା ଏଇଟା ଆମର ଗୋଟେ ସନ୍ଦେହ ଭିତରକୁ ଆମେ ଟାଣି ହେଇକି ଆସୁଛୁ ଯାହା ବି ହେଉ ଏ ଅଞ୍ଚଳର ଜନସାଧାରଣ ଏହା ଉତ୍କଣ୍ଠା ସହ ଚାହିଁକି ରହିଛନ୍ତି ଯେ ୟାର ସତ୍ୟାସତ ଲୋକଲୋଚନକୁ ଆଣିକି ଦର୍ଶିକି ପ୍ରଥମ ଦଣ୍ଡ ଦିଆଯାଉ এতিয়া আমাৰ দাবী নিশ্চিতভাৱে প্ৰকৃতৰ দণ্ড মিলু ত আপোনাৰ বাৰিপদা তথা নাই চৰি কপ্তিপদা আৰু উদাৰ জানসাধাৰণ তাৰপিছত আপোনাৰ অঞ্চল এত বৰ ঘটনা ঘটিছে আপোনাৰ নজৰ ৰ যে প্ৰকৃতৰ দোষী কি আপোনাৰ এই যে বাৰম্বাৰ দেখুচি বয়ান বদিবা বিভিন্ন যোন ঘটনা সামনা আচিবা উভয় যোন কওঁ ডি এফ তি ৰ কেমিকা দেখুচোন নাই এইটাত নিশ্চিত কথা পূৰ্বে কৈলি সেই কথা যে এইটা কিছু নিশ্চিত কল্পনা কৰাহিছে যোজনা ভাৱে কৰাহিছে যে তাৰ পূৰ্ৱুৰু কয়ে যোন কথা যে তুমি বিভিন্ন প্ৰায় বয়ান সেই বদলোচন ইয়ে কৰিত উচ্চ উচ্চস্তৰ অফিচৰ মানে যা ইনভেষ্টগেচন কৰ ঠিকভাৱে তদন্ত কৰে ঠিক দোষীকিনে ধৰি ইফে উচ্চ পদস্থ অধিকাৰী তৰমান পৰ্যন্ত তদন্ত পিছৰভুক্ত কৰা পহা যায় তে নিভাৱে এই যোন তদন্ত প্ৰক্ৰিয়াৰে বাধা সৃষ্টি হ'ব বা তুমি সময় মিলুছে কি যোন প্ৰমাণ নষ্ট কৰিব নিশ্চিত এটা কাই প্ৰ নষ্ট কৰিব যোজনা চলিছে কিন্তু ৰাজনৈতিক হস্তক্ষেপ এই আৱশ্যক কাইনা তাকৰ উচ্চস্তৰ অফিচৰ মানে যোন ৰো প্ৰমাণ নষ্ট কৰিব বহুত লাগিছিল তো মই ভাবুঁ গণমা ইহাতি পৰ্দাভাশ কৰিব নিশ্চিতভাৱে এই ঘটনাৰ বহু উচ্চৰু উচ্চস্তৰ যি অধিকাৰী মানে তাকৰ সম্পৃক্ত অতি তে সেই যোন কথা কওঁ তাৰপিছত আপোনাৰ কোন দেখুচোন এয়া কেতিয়ে দিন ভিতৰত যি সৌম্যকৰ বুলি আশা কৰোঁ পুলিচ ঠিক দিগত ন্যায় কৰোঁ বুলি আপোনাৰ ভাবুচ্ছা मोर कति होला प्रथम र जिल्लापाठी तिएफको ना उठु कहीँक पुलिस सगुना तद भितिरको आणु तदन काहीँक आचित तद ए सौम्य रञ्जन महापत्रको उचित न्याय मि এব আপোনাৰ শুকুটোৱে এই হ'ব জনাৰণ ৰ কপ্তিপদা অঞ্চলৰ মই সেই চিত্ৰ আপোনাক দেখাই চাহবি মোৰ যি সহযোগী অঁ কামেৰা পচন জ্ঞানৰঞ্জন দেখন্তু উত্তৰা অঞ্চলৰ যি কেতিয়া জনসাধাৰণ মানে ৰে দাবী অৰ্থাৎ গোটেই মনৰ উৎকণ্ঠা ৰৈছে যে নিশ্চিতভাৱে যি সৌম্য ৰঞ্জন ৰৈছিলে এছ চি এফ যি ৰৈছিলে সেই কিভাৱে মৃত্যু ঘটিলে আৰু তুমি মাৰি দিয়া যায় সেই আত্মহত্যা কৰি নিশ্চিতভাৱে তনৰ গোটেই উৎকণ্ঠা ৰৈছে যে তাৰ মিলু আৰু তাৰ যোন বিভিন্ন অপেক্ষা কৰি তদন্ত কেও আছে ঘটনাৰ সত্যসত্য কবু বিষয়ে জানিব মৃত্যু পথৰ কাৰণ কণ এতিয়া কি দায়ী সাৰ্য়ানুষ্ঠানে समस्त मनरे वर्तमान सन्देह सृष्टि हुन्छ समस्ते सत जाँदापे बर्तमान चाहिँ बसि बहुत बहुत बो धन्यवाद संजय आपणको तमाम आलोचनाप गजपतिहरू रहिले आम प्रतिनिधि जितेन्द्र मध्येन्द्र धन्यवाद एसहित सिमुहरू मनोज आम प्रतिनिधि जोडी समस्तै धन्यवाद दबाप चाहिँ ए सबुठु गुरुत्वपूर्ण कथा हेर्छ षड्यन्त्र बर्तमान कु विद्याङ्कर हातलेखा चिठी एोडा दाग बर्तमान सन्देहको आहुरी दृढीभूत गरुँ कारण पत्नी विवाह गरिरह स्वामीको सारा जीवन रे आउ रिठी आउनतिनिटा केमि कटियो इए लेखा कारण कन एक बड प्रश्नवाची सृष्टि तपाईँ समय सर्ची वर्तमान र मतान्तरको एउटा रुचु नमस्कार